এটি সুখে মানুহক গোটেই জীৱন হহুৱাব নোৱাৰিব পাৰে, কিন্তু এটা দুখে মানুহক গোটেই জীৱন কন্দুৱাব পাৰে। পৃথিৱীখন প্ৰয়োজন অনুসৰি চলে। জাৰৰ দিনত যিটো সূৰ্যৰ অপেক্ষা কৰা হয়, গৰমৰ দিনত সেইটো সূৰ্যক অপমান কৰা হয়। কাকো বেছি মৰম নকৰিবা, কাৰণ তুমি যিমানেই বেছি আপোন বুলি ভাবিবা সিমানেই বেছি তোমাক অবহেলা আৰু অপমান কৰিব। যিবোৰ মানুহৰ খং বেছি তেনেকুৱা মানুহৰ হৃদয়খন অত্যন্ত কোমল আৰু মৰমীয়াল। হঠাৎ খং উঠিলে কিবাকিবি ক'লেও মনৰ পৰা নকয়, খং কমিলে সকলো পাহৰি যায়। সঁচা ভালপোৱাই শৰীৰ নিবিচাৰে, বিচাৰে তোমাৰ মনটো, বিচাৰে তোমাৰ হৃদয়খন। মানুহ হেৰাই গ'লে বিচাৰি পোৱা যায়, কিন্তু সলনি হৈ গ'লে কেতিয়াও ঘূৰাই পোৱা নাযায়। অকলে থকাটো শিকি ল'ব লাগে, কাৰণ জীৱনৰ কঠিন সময়বিলাক অকলেই পাৰ কৰিব লাগে। যাৰ মন ভাল হয় তাৰ আকৌ কপাল বেয়া হয়, কাৰণ তাৰ সৰল মনক সকলোৱে ভাল পায় আৰু তাৰে সৰলতাৰ সুযোগ লৈ সকলোৱে তাক ঠগায়। ডাঙৰ ডাঙৰ ডিগ্ৰী অৰ্জন কৰি কি হ'ব যদি মন আৰু বিবেক অশিক্ষিত হৈ থাকে? চকুৰে নেদেখাজনক অন্ধ বুলিব নোৱাৰি, নিজৰ দোষবোৰ লুকাই ৰখাজনহে প্ৰকৃতাৰ্থত অন্ধ।